বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজি আপোনালোকক দেখাম কিদৰে তামোল পুলি সঠিক পদ্ধতিত নতুন টেকনলজিৰ দ্বাৰা ৰোপণ কৰি খুব কম দিনৰ ভিতৰতে লগা কৰিব পাৰি আৰু খুব সোনকালে আপোনালোকৰ পুলি গ্ৰোথ যাতে আগবাঢ়ি যায় তাৰ ওপৰত আমি আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া আমি প্ৰথমতে ব্যৱহাৰ কৰিম DAP, তাৰপাছত ব্যৱহাৰ কৰিম হাঁহ কুকুৰাৰ দানা আৰু তাৰপিছত ব্যৱহাৰ কৰি আছোঁ আমি নিমখ। DAP আমি ব্যৱহাৰ কৰিলে DAP-য়ে বস্তুটো আমাৰ মোটা কৰিব তামোল গছকেইজোপা, আৰু হাঁহ কুকুৰাৰ দানাত থাকে যথেষ্ট পৰিমাণৰ নিউট্ৰিশ্যন, ই আমাৰ পুলি বৃদ্ধিত সহায় কৰিব। আৰু তাৰ লগে লগে আমি যিটো নিমখ ব্যৱহাৰ কৰিম, ই নিমখ ব্যৱহাৰৰ লগে লগে আমাৰ পুলিটো বৃদ্ধিৰ কাৰণে যিখিনি শিপা থাকে সেইখিনি বিভিন্ন ধৰণৰ বেক্টেৰিয়া আৰু পোক পতংগৰ দ্বাৰা আক্ৰান্ত হ'ব নোৱাৰে, গতিকে আমি এইখিনি ব্যৱহাৰ কৰিম। এতিয়া আমি নাৰ্চাৰীৰ পৰা পুলি আনিছোঁ, পুলি অনাৰ ফলত আমি নাৰ্চাৰী পুলি যেতিয়া ব্যৱহাৰ কৰোঁ সেই পুলি কেতিয়াও নমৰে, কাৰণ তাত যিমানখিনি শিপা থাকে সেই শিপাখিনি এটা পেকেটৰ ভিতৰত আবদ্ধ হৈ থাকে, গতিকে সেই পুলি মৰা কেতিয়াও চান্স নাথাকে। আৰু যদি আমি মাটিৰ পৰা খান্দি যদি সেই পুলিকেইটা যদি ৰুই দিওঁ তেতিয়াহ'লে সেই চাইডে চাইডে কিছুমান শিপা কটা যোৱাৰ ফলত সেই পুলিটো লেৰেলি যোৱা এটা চান্স থাকে আৰু সোনকালে বৃদ্ধি হোৱাত সহায় নহয়, গতিকে নাৰ্চাৰী পুলি পাৰিলে ব্যৱহাৰ কৰিব। নাৰ্চাৰী পুলি ব্যৱহাৰ কৰিলে এটা গেৰাণ্টি থাকে আৰু আপুনি যেনেকুৱা পুলি বিচাৰে তেনেকুৱা ধৰণৰ পুলিয়ে পাই যায়। প্ৰথমতে আমি এটা এনেকুৱা ধৰণৰ এক হাত এডাল বাৰী লৈ ল'ম, সেইডালৰ জৰিয়তে আমি চাৰিটা গুণা দিশ প্ৰস্থ সমান জোখৰ কৰি ল'ম, মানে আমাৰ দিশটো একঘাত হ'ব লাগিব, প্ৰস্থটো একঘাত হ'ব লাগিব। সেই হিচাপে আমি মাটিখিনি খান্দি ল'ম, লোৱাৰ পিছত আমি ঠিক তেনেধৰণৰ জোখৰ এটা গাঁত বনাই ল'ম। গাঁতটো বনোৱাৰ লগে লগে আপোনালোকে চাব মন কৰিব যে গাঁতটো অলপ দ হয়, ইমান বেছি দ নহ'লেই চলিব। চ' তাৰ লগত আমি কি কি ব্যৱহাৰ কৰিম সেইটো আপোনালোকে চাই থাকিব। আমি ঠিক তেনেধৰণে আমি বাকীকেইটা গাঁতো একেলগে খান্দিবৰ কাৰণে চেষ্টা কৰিছোঁ, বাকী যিমানকেইটা গাঁত আছে গোটেইকেইটা আমি একেলগে খান্দি লওঁ। খান্দি লোৱাৰ পিছত আমি কেনেধৰণে ৰুব লাগিব আমি এইখিনি দেখাই আছোঁ, আপোনালোকে চাই যাওক। এনেকুৱা ছেম চিষ্টেমতে আপোনালোকে গাঁতকেইটা খান্দিব আৰু খান্দিবলৈ ৰুবলৈ চেষ্টা কৰিব। আৰু এনেধৰণে ৰুলে আপোনালোকৰ কেতিয়াও পুলি মিষ্টেক নামাৰে, আৰু প্লাছ আপোনালোকৰ যেনেকুৱা ধৰণৰ গ্ৰ'থ হ'ব লাগে একে বছৰতে আপোনাৰ পুলি বহুত মোটা হৈ যাব আৰু আপোনালোকৰ পুলি বৃদ্ধি হোৱাত সহায় হ'ব, আৰু যেনেকুৱা ধৰণৰ ফল আশা কৰিব বিচাৰিছে তেনেকুৱা ধৰণৰ ফলেই আপোনালোকে পাই যাব, 100% চিয়'ৰ হয় আৰু ভেৰিফাইড হয়। আমি অলৰেডি কৰিছোঁ আৰু কৰাৰ পিছত যিটো ফল পাইছোঁ সেই ফলো আমি আপোনালোকক অলপ পিছত দেখাই যাম, আপোনালোকে চাই থাকক। আমি ইয়াত নিমখ লৈছোঁ, সেইটো আমি ইয়াত ছটাই লৈছোঁ, আৰু হাঁহ কুকুৰা দানা অলপ লৈছোঁ, সেইখিনি ছটাই দিছোঁ, আৰু এইটো হৈছে আমাৰ সাৰ, এইটো হৈছে DAP সাৰ, DAP সাৰ দি দিছোঁ। আমি তিনিবিধ একেলগে ব্যৱহাৰ কৰিছোঁ। তাৰপিছত আমাৰ গোবৰ আছে, গোবৰটো আমি এডি কৰি লৈছোঁ, গোবৰটো আমি ইয়াতে মিক্স কৰি দিম। গোবৰ মিক্স কৰাৰ পাছত আমাৰ যিটো তামোল পুলি আছিলে সেইটো ৰেডি কৰা হৈ আছে, এতিয়া আমি সেই তামোল পুলিটো ৰুই দিম। আমি এইটো চিধাকৈ ৰুই দিম, আগৰ পুলিটো যদি অলপ বেকা হৈছিলে ধুনীয়াকৈ গ্ৰোথটো ধুনীয়া চিধা হোৱাকৈ ৰুই দিম। আৰু আমি ৰুওঁতে এটা কথা সাৱধান হ'ব লাগিব যে আমাৰ মাটি সমতল ভূমিতকৈ অলপ যাতে ওখ হৈ থাকে, যেতিয়া বৰষুণৰ ছিজন হ'ব তেতিয়া যাতে পানী জমা হ'ব নোৱাৰে, ত' সেইটো কথা আপোনালোকে ভালদৰে গুৰুত্ব দিব। চাওক আমাৰ এতিয়া এইটো পুলিটো ৰোৱা হৈ গৈছে, ত' ৰোৱা হোৱাৰ পাছত আমি পানী দিব লাগিব। পানী আপোনালোকে আবেলি আপুনি যিকোনো এবাৰ দিলেই হৈ যাব, দিনটোত এবাৰ দিলেই হৈ যাব। এইটো নাৰ্চাৰী পুলি, নাৰ্চাৰী পুলি আপোনালোকে কেতিয়াও নমৰে। হৈ গ'ল আমাৰ ৰেডি, ঠিক এনেধৰণে আমি আকৌ ৰুই দেখাম আপোনালোকক।
আমি আহি আহি আমাৰ ভিডিওটো লাষ্ট পৰ্যায় আহি পালোহি এতিয়া সক আমি পুলি দিছো কি ৰে এটা পুলি দুটা পুলি তিন নম্বৰ চাৰি নম্বৰ চাৰিটা কৈ পুলি দিছো এতিয়া আমি আহি আহি ভিডিওটো একেবাৰে শেষ পৰ্যায় পালোহি এতিয়া আমি পুলি ৰুইছো পুলি ৰুতে আপোনালোকে এটা কথা ধ্যান দিব লাগিব যদি এটা আপোনালোকে ঘৰুৱা ক্ষেত্ৰত যদি পুলি ৰুব বিচাৰে বা ঘৰতে যদি আপোনালোকে পুলি ৰুব বিচাৰে যদি এক লাইন ৰুই দিয়ে তেতিয়াহ'লে আপোনালোকৰ তাৰ মাজত ব্যাসাৰ্ধ হ'ব লাগিব চাৰি ফুট আৰু যদি আপোনালোকে বাগান ভিত্তিক কৰিম বুলি ভাবে বা ব্যৱসায় ভিত্তিক যদি কৰিম বুলি ভাবিছে এখন তামোল বাৰী যদি ৰুম বুলি ভাবিছে তেতিয়াহ'লে তাৰ ব্যাসাৰ্ধ হ'ব লাগিব প্ৰতি ছয় ফুটকৈ হ'ব লাগিব প্ৰতিটো পুলি ব্যাসাৰ্ধ ছয় ফুটকৈ হ'ব লাগিব তেতিয়া আপোনালোকৰ পুলি নমৰে আৰু লাগনটো ভাল হ'ব যদি চেম চাৰি ফুট যদি চিষ্টেমত আপোনালোকে দিবলৈ যায় তেতিয়াহ'লে আপোনালোকৰ পুলিবিলাক নমৰে যদিও কিন্তু আপোনালোকৰ তাত লাগন যিখিনি হ'ব লাগিছিলে সেই হিচাপে আপোনালোকে ফল নাপাব আৰু ফল নাপালে আপোনালোকৰ ৰোৱা কোনো কাম নাই গতিকে সেইখিনি কথা ভালদৰে ধ্যান দিব আমি কেনেদৰে পুলিখিনি ৰুলোঁ চাওকচোন আহক এতিয়া দেখিছে এইটো কেনেধৰণে ৰুইছোঁ মাটিৰ পৰা অলপ ওপৰত ওখ হ'ব লাগিব পুলিটো ঠিক তেনেধৰণে এইটো চাওক এইটো পুলি এটা ৰুইছোঁ ইয়াৰ পৰা ব্যাসাৰ্ধটো চাওক কেনেকুৱা ধৰণৰ হৈছে কিমান ডিষ্টেঞ্চ হৈছে চাওক ইয়াত খালী চাৰি ফুটকৈ আমি ডিষ্টেঞ্চত লগাই দিছোঁ এক লাইন ৰুইছোঁ তেনেকুৱা ধৰণে আপোনালোকে ঘৰতে ট্ৰাই কৰিব পাৰে আৰু যদি ব্যৱসায় ভিত্তিত ৰুৱে তেতিয়াহ'লে আপোনালোকে তেনেকুৱাকৈ নিদি ছয় ফুট চিষ্টেমত দিব লাগিব গতিকে ইমানকে কৈ আমাৰ ভিডিঅ'টো আজি সমাপ্ত কৰিলোঁ আমাৰ ভিডিঅ'টো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক লাইক শ্বেয়াৰ কৰি দিয়ক আপোনাৰ বন্ধু বান্ধৱীসকলক আমি এনেধৰণে ৰোৱা এইটো হৈছে আমাৰ ডেৰ বছৰ পুলিটো গ্ৰথটো কেনেকুৱা হৈছে আপোনালোকে চাব পাৰে ডেৰটা বছৰত এনেকুৱা ধৰণৰ যদি গ্ৰথ হয় তেতিয়াহ'লে আপোনালোকে অনুমান কৰিব পাৰিছে কেনেকুৱা ধৰণৰ হ'ব পাৰে আমি এনেধৰণে এনেকুৱা পদ্ধতিৰে ৰুইছিলোঁ তো এনেকুৱা ধৰণৰ গ্ৰথ আহি গৈছে গতিকে আপোনালোকে যে যিমান পুলি এনেকৈ ৰুব এনেকুৱা ধৰণৰে ৰুব তেতিয়াহ'লে এনেকুৱা ধৰণৰ পুলিবিলাক তিনিটা বছৰতে আপোনালোকে ফল খাবলৈ সক্ষম হ'ব তিনি বছৰতে পুলিবিলাকে ফল দিবলৈ আৰম্ভ কৰিব ফুল দিব আৰম্ভ কৰিব তো এনেকুৱা ধৰণৰ পদ্ধতি আপোনালোকে আমাৰ পৰা ব্যৱহাৰ কৰক আৰু সোনকালে পুলিবিলাকৰ বৃদ্ধি হোৱাত সহায় কৰক জয় হিন্দ আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ টাটা বাই বাই